18 বছৰীয়া কন্যা, পিতৃৰ বয়স 49 বছৰ, একেলগে কঢ়িয়াই আনিলে সুখবৰ। কি এই খবৰ যাৰ বাবে চৰ্চাত পিতৃ কন্যা, শুনি আপুনিও তবত মানিব। কিয়নো কন্যাক সফলতাৰ শিখৰলৈ নিবলৈ এগৰাকী পিতৃয়ে পুনৰ পৰীক্ষাত বহে। চিকিৎসক পিতৃ যি 30 বছৰ পূৰ্বে মেডিকেল পৰীক্ষাত উত্তীৰ্ণ হৈ সফল চিকিৎসক হিচাপে পৰিচিত, আকৌ এবাৰ কন্যাক সাহস দিবলৈ মেডিকেল পৰীক্ষাৰ প্ৰস্তুতি চলায়। ৰাজস্থান কোটাৰ পৰা কোচিং কৰি থকা কন্যাৰ লকডাউনৰ বাবে কিছু ক্ষতি হৈছিল বাবেই ঘৰলৈ ঘূৰি আহি নিজেই প্ৰস্তুতি চলাইছিল পৰীক্ষাৰ, আৰু কন্যাক প্ৰেৰণা যোগাবলৈ পিতৃয়ে নীট পৰীক্ষাত বহাৰ সিদ্ধান্ত ল'লে। এইখিনিতে জনা দিওঁ এটি আমোদজনক কথা। ডক্টৰ খেতান 2011 চনত গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিল। এগৰাকী 8 বছৰীয়া শিশুৰ 8 ঘণ্টা মগজুৰ অস্ত্ৰোপচাৰ কৰি 296টা চিষ্ট আঁতৰাবলৈ সক্ষম হৈছিল। আৰু কন্যাৰ বাবে পুনৰ সৰ্বভাৰতীয় মেডিকেল পৰীক্ষাত উত্তীৰ্ণ হ'ল পিতৃগৰাকী। নীট 2023ৰ বাবে পৃথক পৃথক কেন্দ্ৰত বহিছিল পিতৃ কন্যা। অৱশেষত দুয়োগৰাকীয়ে সফলতাৰে উত্তীৰ্ণ হৈ চমক সৃষ্টি কৰিলে। কন্যাই পিছে পিতৃতকৈ 1 নম্বৰ অধিক লাভ কৰি উজ্বলি উঠিল। এজন সফল চিকিৎসক নিউৰোচাৰ্জন ডক্টৰ খেতান, ছ'চিয়েল মিডিয়াত বিয়পি পৰা এই খবৰৰ পিছতে পিতৃয়ে ক'লে, শিক্ষাৰ কোনো বয়স নাই, সততা আৰু কঠোৰ পৰিশ্ৰমে কেতিয়াও আপোনাক বাধা দি ৰাখিব নোৱাৰে। নিউজ ডেস্ক, টাইমিং।